Full badon koma khala. Amu camera house juge dukhabo. Je Timothy Foundation or YouTube ene dhone asolde kikuri khokolok loi je full badon or je koma khala ayojon kose aru ek koma khala asolde tiyokot etia komador labh kobile hokkhom hoise jehetu ek byaktikomi prayas elok byaktikomi prayas guru jona ji asolde mohan srishti je full badon kottiar je srishti sanskriti je ongo full badon era kikuri khokolok loi bela tonke arambho koise aru যথেষ্ট কিশোরীরা উপস্থিত আছে আর সকলে আসলে ফুল ফুল বাটনের যে কৌশল যে মুদ্রা আসলে সকল ধরনের ইয়ার প্রশিক্ষণ দিয়া হয়েছে আর টিমোথি ফাউন্ডেশন যেসব উদ্যোক্তা আছে সেই উদ্যোক্তা সকলের মধ্যে প্রথমে কিছু কথা পাতি লোক চেষ্টা করি আর প্রথমে আপনার এনকে দুই স্বাগতম জানাচ্ছি ধন্যবাদ এক ব্যক্তি কোনো প্রয়াস আছে দেখা পাচ্ছি যে বিভিন্ন কর্মশালা আমি দেখি তার মধ্যে ফুল বাটন তাকে কিশোরী সকলক কেন ধরে মনলে আহিল হয় আমি ভাবিছিলোঁ যে আমাৰ অন্য এটি অনুষ্ঠান আছে মধুৰণ কমলাবাৰী সংগীত মহাবিদ্যালয় এই মহাবিদ্যালয়ত পঢ়ি থকা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে আমাক কয় যে খোলটো আমিও শিকোঁ কিন্তু অৱকাশ নাথাকে যিহেতুকে আমাৰ মধুৰণ কমলাবাৰী অন্য এটা ভাতৃ সংগঠন আছে টিমুটি ফাউণ্ডেশ্যন সেই টিমুটি ফাউণ্ডেশ্যনৰ উদ্যোগতে আমি প্ৰথমবাৰৰ বাবে এই কৰ্মশালাটি আয়োজন কৰিলোঁ আৰু আমি যেনেদৰে ভাবিছিলোঁ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিব নেকি বিশেষ বকিততা নহয় আমাৰ এই অনুপাতে ঘৰটোৰ অনুপাতে আমি যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী লাভ কৰিছোঁ আমি ক'ব লক্ষণ যে ছাত্ৰীসকলে যথেষ্ট পুৰুষৰ সমানেই খলত পাৰ্গত হৈছে ভৰিমান দিব পাৰিছে তেওঁলোকে আঙুলি সঞ্চালন কৰিব পাৰিছে এইটো এটা বৰ শুভ লক্ষণ বুলি ক'ব লাগিব অনাগত দিনসমূহতো আমি এই ছাত্ৰীসকলক লৈ পেলাই ধৰক গায়ন বায়ন হওক বা বিভিন্ন বাজনাসমূহ আমি দিবলৈ তেওঁলোকক চেষ্টা কৰিম গতিকে শুনি ভাল পাব যে আমাৰ ছাত্ৰীসকলে ইতিমধ্যে ভাওনা সমস্ত দায়িত্ব নিজে কৰিছে ভাওনাখন এখন আৰম্ভণিৰ পৰা শেষলৈকে দোহাৰ পৰিচালনা কৰাৰ দায়িত্ব আমাৰ ছাত্ৰীসকলে লৈছে বা এইসকল টিমুটি ফাউণ্ডেশ্যনক আমি নতুনকৈ শিক্ষা প্ৰদান কৰি আহিছোঁ তেওঁলোকে ইতিমধ্যে আমি আশা কৰিছোঁ যে টিমুটি ফাউণ্ডেশ্যনৰ যি এইটো প্ৰয়াস এই প্ৰয়াসটো সুদূৰপকাৰী হ'ব আৰু তেওঁলোকক লৈ আমাৰ কিছুমান সপোন আছে এই সপোনখিনি বাস্তৱত পৰিণত কৰিবৰ কাৰণে তেওঁলোকৰ সহায় আৰু সমাজখনৰ সহায় কিন্তু আমাৰ নিতান্ত প্ৰয়োজন ধন্যবাদ জনাব কেমেৰা হাউচে পুনৰবাৰ দৃশ্যাংশ দেখুৱাব যে এনেধৰণে কিশোৰীসকলে আজি শাৰীৰিক সঞ্চালন যি হাতৰ আচলতে সঞ্চালন এই সকলো ধৰণৰ আচলতে আয়ত্ব কৰিছে আৰু এনেধৰণে পুৰুষৰ সমানে সমানে আচলতে তেওঁলোকে ফুল বাটনৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু নিশ্চিতভাৱে আচলতে এক খুব এটা ভাল লগা পৰিৱেশ এটা খুব ভাল লগা কথা টিমুটি ফাউণ্ডেশ্যনৰ এক প্ৰশংসনীয় পৰিৱেশ মই প্ৰশিক্ষাৰ্থীৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে খুব ভাল লাগিছে প্ৰথম মহিলাৰ বাবে এনেকুৱা পদক্ষেপ এটা লোৱা হৈছে সেইকাৰণে খুব ভাল লাগিছে কিমান দিন হ'ল আমাৰ আজি 8 নম্বৰ দিন পাইছা অঁ চেষ্টা কৰিছোঁ বুজাবলৈ ধন্যবাদ জনাইছোঁ হয় আচলতে প্ৰশিক্ষাৰ্থীসকলো যথেষ্ট উৎসাহিত যিহেতু তেওঁলোকে প্ৰথমভাৱে প্ৰশিক্ষণ লৈছে আৰু প্ৰশিক্ষণ লৈ তেওঁলোকে পুৰুষৰ দৰে যে ফুল বাটনৰ লগাব পাৰে আৰু তেনেধৰণে তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিছে আৰু আগ্ৰহ প্ৰকাশ হোৱাৰ লগতে আৰু টিমুটি ফাউণ্ডেশ্যনৰ যিকেইজন উদ্যোক্তা আছে আৰু উদ্যোক্তাৰে প্ৰশংসনীয় পদক্ষেপক তেওঁলোকে সহযোগ কৰিছে আৰু আশা কৰোঁ যাতে এনেধৰণে মহিলাসকলক এই ক্ষেত্ৰত যাতে আগবঢ়াই নিব পাৰে টিমুটি ফাউণ্ডেশ্যন